মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল উইছেন মংগলদৈলৈ তোমালোকক স্বাগতম জনাইছোঁ। তোমালোকে ইতিমধ্যে গম পাইছা অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ আমি সেবা বুলি কওঁ। তেওঁলোকে তোমালোকৰ পাঠ্যক্ৰমৰ 30% কৰ্তন কৰিছে। অৰ্থাৎ 2021 চনত অনুষ্ঠিত হ'বলগীয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত তোমালোকৰ আটাইকেইটা বিষয়ৰে কিছু কিছু অংশ তেওঁলোকে বাদ দিছে। আজি তোমালোকক মই সাধাৰণ বিজ্ঞানৰ কি অংশ বাদ দিছে 2021 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত কি অনুচ্ছেদ কি বিষয় আমাক নালাগে সেই বিষয়ে আলোচনা কৰিম বুলি ভাবিছোঁ। মুঠ নম্বৰ 90 থাকিব, প্ৰেক্টিকেল 10 আৰু থিয়ৰী 90। এতিয়া তোমালোকে চোৱা 1 নম্বৰ অধ্যায়, এইবিলাক অধ্যায় এইবিলাক হ'ল কোনটো অধ্যায়ৰ পৰা কিমান নম্বৰ আহিব, এইবিলাক হ'ল বিষয়, এইটো হ'ল কি অনুচ্ছেদ আমাক নালাগে, লগতে মই পেজ নাম্বাৰ লিখি দিছোঁ। এইবিলাক হ'ল অধ্যায়, কোনটো অধ্যায়ৰ পৰা কিমান নম্বৰ আহিব, এইকেইটা হ'ল বিষয় টপিক তাৰমানে, আৰু ইয়াতে কি আমাক নালাগে, লগতে পেজ নাম্বাৰবিলাক মই লিখি দিছোঁ। তোমালোকে যদি অসুবিধা নোপোৱা কিতাপখন সাধাৰণ বিজ্ঞানৰ পাঠ্যপুথিখন যদি তোমালোকে মেলি লোৱা মোৰ লগত, তেতিয়াহ'লে তোমালোকে কিন্তু প্ৰব্লেমটো কমকৈ পাবা। এতিয়া 1 নম্বৰ অধ্যায়টো আছে আমাৰ ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ। ইয়াত নম্বৰ থাকিব 6, নম্বৰ থাকিব 6। ইয়াৰে 1.3 অনুচ্ছেদটো আমাক নালাগে। 1.3 আছে ক্ষয়ী ভৱন, পেজ নাম্বাৰ 13 পেজ নাম্বাৰ 13ৰ ক্ষয়ী ভৱনটো আমাক নালাগে। তাৰ আগত ক্ষয়ী ভৱনৰ পিছৰখিনি নালাগে, ক্ষয়ী ভৱন, দুৰ্গন্ধিতা এইবিলাক নালাগে। তাৰ আগৰ গোটেইখিনি টপিক লাগিব। জাৰণ আৰু বিজাৰণ আছে, জাৰণ আৰু বিজাৰণটো আমাক সম্পূৰ্ণ লাগিব। জাৰণ বিজাৰণৰ পিছতেই 1.3 অনুচ্ছেদত ক্ষয়ী ভৱন আছে, পেজ নাম্বাৰ 13। এই ক্ষয়ী ভৱনৰ পৰা পিছৰখিনি আমাক নালাগে, তাৰ আগৰখিনি আমাক সম্পূৰ্ণ লাগিব। 2 নম্বৰ অধ্যায় আছে এচিড, ক্ষাৰক আৰু লৱণ। ইয়াৰ পৰা নম্বৰ আহিব 6, পৰীক্ষাত নম্বৰ 6 নম্বৰ আহিব। তোমালোকে তথাপিতো কিন্তু SEBA.online.org.in ৱেবছাইটত গৈ পেলাই এবাৰ মিলাই চাবা, ক'ৰবাত আমাৰ ভুলো হ'ব পাৰে, মিলাই চাবা এবাৰ। এচিড, ক্ষাৰক আৰু লৱণ নামৰ যিটো অধ্যায়, তাৰ পৰা 6 মাৰ্ক আহিব। আমাক কোনটো অনুচ্ছেদ নালাগে, আমাক নালাগে 2.4 অনুচ্ছেদটো নালাগে। লৱণ সম্বন্ধীয় অধিক ধাৰণা, পেজ নাম্বাৰ 28 আমাক কলৈ লাগিব, দৈনন্দিন জীৱনত pHৰ গুৰুত্ব। কিতাপখন খুলি লোৱা, তেতিয়া বুজি পাবা। পেজ নাম্বাৰ 26 আছে দৈনন্দিন জীৱনত pHৰ গুৰুত্ব। আমাৰ পাচন তন্ত্ৰৰ pH পৰিৱৰ্তন আৰু দন্তক্ষয়, আত্মৰক্ষাৰ বাবে প্ৰাণী আৰু উদ্ভিদৰ ৰাসায়নিক সংগ্ৰাম আমাক তালৈকে লাগিব, সেইখিনি আমাক লাগিব। নালাগে কি লৱণ সম্বন্ধীয় আৰু অধিক ধাৰণা। 2 নম্বৰ অধ্যায়টোৰ 2.4ৰ পিছৰখিনি নালাগে, তাৰ আগৰখিনি কিন্তু কমপ্লিট লাগিব। তাৰ কাৰণে 2.4 আছে লৱণ সম্পৰ্কীয় অধিক ধাৰণা, পেজ নাম্বাৰ 28। তাৰ পিছৰখিনি নালাগে, তাৰ আগৰখিনি পুৰা লাগিব। এইবাৰ 3 নম্বৰ অধ্যায় ধাতু আৰু ধাতু, নম্বৰ আহিব 7। আমাক 3.4.6 ধাতুৰ শোধন, পেজ নাম্বাৰ 52। তাৰ পিছৰখিনি নালাগে, ধাতুৰ শোধন, তাৰ পিছৰখিনি নালাগে। 3.4.5ত আছে উচ্চ সক্ৰিয়তাৰ ধাতু নিষ্কাশন, তালৈ লাগিব। 3.4.5লৈকে আমাক লাগিব, তাৰ পিছৰখিনি আমাক নালাগে। ক'ৰ পৰা নালাগে 3.4.6 ধাতুৰ শোধন, তাৰ পৰা আমাক নালাগে। ধাতুৰ শোধনৰ পিছত আমাক তলৰ নালাগে, পেজ নাম্বাৰ 52। এইবাৰ কাৰ্বন আৰু তাৰ যৌগ 4 নম্বৰ অধ্যায়, নম্বৰ আহিব 6, পৰীক্ষাত 6 নম্বৰ আহিব। 2021 চনত 6 মাৰ্ক আহিব। 4.4 অনুচ্ছেদৰ পৰা তলৰখিনি নালাগে। কেইটামান প্ৰয়োজনীয় কাৰ্বন যৌগ, পেজ নাম্বাৰ 71। 4.4 নালাগে আৰু 4.4ৰ পিছৰখিনি আমাক নালাগে। আমাক কিমানলৈকে লাগিব তোমালোকক মই কৈ দিছোঁ। আমাক লাগিব জাৰণ, যোগাত্মক বিক্ৰিয়া, প্ৰতিস্থাপন বিক্ৰিয়া। আমাক লাগিব যোগাত্মক বিক্ৰিয়া, প্ৰতিস্থাপন বিক্ৰিয়া, পেজ নাম্বাৰ 71ৰ 4.4ৰ পিছৰখিনি আমাক নালাগে। 5 নম্বৰ অধ্যায় মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজন। ইয়াৰ পৰা 7 নম্বৰ আহিব। এই অধ্যায়টোৰ কোনো এটা অনুচ্ছেদ বাদ দিয়া নাই, সম্পূৰ্ণ অধ্যায়টো আমাক লাগিব।
জীৱন প্ৰক্ৰিয়া 6 নম্বৰ অধ্যায় নম্বৰ আহিব 10 এই অধ্যায়টো কোনো এটা অনুচ্ছেদ বাদ দিয়া নাই এই অধ্যায়টো সম্পূৰ্ণকৈ আমাক লাগিব 2021 চনৰ কাৰণে সম্পূৰ্ণকৈ লাগিব তাৰ পিছত অধ্যায় নম্বৰ 7 নিয়ন্ত্ৰণ আৰু সমন্বয় নম্বৰ আহিব পৰীক্ষাত 6 7.2.2 বৃদ্ধিৰ বাবে হোৱা চলন পেজ নম্বৰ 120 পেজ নম্বৰ 120 এই বৃদ্ধিৰ বাবে হোৱা চলন তাৰ পিছৰখিনি আৰু আমাৰ একেবাৰে নালাগে 7.2.2 বৃদ্ধিৰ বাবে হোৱা চলন পেজ নম্বৰ 120 তাৰে পিছৰখিনি আমাক নালাগে আমাক কলৈকে লাগিব উদ্দীপনাৰ প্ৰতি শীঘ্ৰে সঁহাৰি হেতু লাগিব উদ্দীপনাৰ প্ৰতি শীঘ্ৰে সঁহাৰি হেতু লাগিব 7.2.1 আছে হেতু উদ্দীপনাৰ প্ৰতি শীঘ্ৰে সঁহাৰি হেতু আমাক লাগিব 7.2.2 বৃদ্ধিৰ বাবে হোৱা চলন পেজ নম্বৰ 120 তাৰ পৰা পিছৰখিনি আমাক নালাগে এইবাৰ অধ্যায় নম্বৰ 8 জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে এই অধ্যায় নম্বৰ 8 ত জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে মানুহৰ প্ৰজননৰ পৰা মানুহৰ প্ৰজনন পেজ নম্বৰ 135 মানুহৰ প্ৰজননৰ পিছৰখিনি আমাক নালাগে আৰু কৈছো মই জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে 8.3.3 অনুচ্ছেদত আছে মানুহৰ প্ৰজনন তাৰ পিছৰখিনি আমাক নালাগে তাৰ আগত আছে সপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন পেজ নম্বৰ 135 আৰু 134 উলাই লোৱা সপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন হেতু আমাক লাগিব তাৰ ঠিক পিছতে আছে মানুহৰ প্ৰজনন 8.3.3 তাৰ পিছৰ আৰু আমাৰ একো কথাই নালাগে তাৰ পিছত নালাগে তাৰ আগত গোটেইখিনি কথা লাগিব 9 নম্বৰ অধ্যায় বংশগতি আৰু ক্ৰমবিকাশ 9.5 অনুচ্ছেদটো আমাক নালাগে আৰু 9.5 অনুচ্ছেদৰ পিছত 9.5 অনুচ্ছেদৰ পিছত যি আছে আমাক এবেলা একো নালাগে আমাক কলৈকে লাগিব মই কৈ দিছো প্ৰজাতিকৰণ প্ৰজাতিৰ উদ্ভাৱন স্পেচিয়েশন প্ৰজাতিকৰণ প্ৰজাতিৰ উদ্ভাৱনলৈকে লাগিব হেতু 9.4 টপিক হয় 9.5 টো আছে বিৱৰ্তন আৰু শ্ৰেণী বিভাজন বিৱৰ্তন আৰু শ্ৰেণী পেজ নম্বৰ 151 আমাক সেইখিনিৰ পৰা নালাগে 9.5 টো নালাগে 9.5 ৰ পিছৰখিনি আমাক নালাগে পেজ নম্বৰ 151 তোমালোকে উলিয়াই চোৱা তাৰ পিছত অধ্যায় নম্বৰ 10 পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ নম্বৰ আহিব 8 পৰীক্ষাত নম্বৰ 8 আহিব 10.3.6 গোলাকাৰ লেন্সৰ চিহ্ন প্ৰথা পেজ নম্বৰ 181 পেজ নম্বৰ 181 এহি নাহে আমাক তাৰ পিছৰখিনি আমাক নালাগে লেন্সৰ পাৱাৰ সৰ এইবিলাক নালাগে 10.3.6 গোলাকাৰ লেন্সৰ চিহ্ন প্ৰথা এই টপিকটোকে ধৰি ইয়াৰ পিছত আমাক একোৱে নালাগে 181 পেজ নম্বৰ আছে এইখিনি কথা তাৰ পিছত আমাক একোৱে নালাগে তাৰ আগৰ গোটেইখিনি কথা লাগিব তাৰ আগত আছে মই তোমালোকক কৈ দিছো ৰশ্মি চিত্ৰ ব্যৱহাৰ কৰি লেন্সত প্ৰতিবিম্ব গঠন এইখিনি লাগিব গোলাকাৰ লেন্সৰ বে চিহ্ন প্ৰথা তাৰ পিছৰখিনি আমাক নালাগে তাৰ আগত গোটেইখিনি কথা আমাক লাগিব মানুহৰ চকু আৰু বাৰেবৰণীয়া পৃথিৱী 11 নম্বৰ অধ্যায় নম্বৰ আহিব 11.6 নামৰ যিটো অনুচ্ছেদ 195 পেজ নম্বৰ উলাই লোৱা 195 পেজ নম্বৰ 11.6 বুলি যিটো অনুচ্ছেদ আছে হেতুকে ধৰি তাৰ পিছত একো নালাগে 11.6 টো নালাগে তাৰ পিছতো একো নালাগে পোহৰৰ বিক্ষেপণ এই পোহৰৰ বিক্ষেপণটো আমাক নালাগে তাৰ আগত কি আছে বায়ুমণ্ডলীয় প্ৰতিসৰণ তৰাৰ তিৰবিৰণী অগ্ৰিম সূৰ্যোদয় আৰু পলম সূৰ্যাস্ত এখিনি লাগিব তালৈকে লাগিব অগ্ৰিম সূৰ্যোদয় আৰু পলম সূৰ্যাস্ত তালৈ লাগিব পোহৰৰ বিক্ষেপণ তাৰ পৰা আৰু পিছত আমাক নালাগে বিদ্যুৎ নামৰ অধ্যায়টো 12 নম্বৰ অধ্যায় নম্বৰ আহিব 12.7 অনুচ্ছেদটো আমাক নালাগে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া পেজ নম্বৰ 216 পেজ নম্বৰ উলাই লোৱা তোমালোকে এই 12.7 চেপ্টাৰ অনুচ্ছেদটো ধৰি তাৰে তলৰখিনি আমাক নালাগে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া আমাক কলৈকে লাগিব আমাক লাগিব সমান্তৰাল সজ্জাত ৰোধক তাৰে অংকবিলাক আমাক লাগিব আমাক নালাগে কি আকৌ কৰিছো মই বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া তাৰ পিছৰখিনি আমাক আৰু নালাগে তাৰ পিছত বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়া অধ্যায় নম্বৰ 13 নম্বৰ আহিব 5 13.7 ঘৰুৱা বৈদ্যুতিক বৰ্তনী পেজ নম্বৰ 237 এই 13.7 ঘৰুৱা বৈদ্যুতিক বৰ্তনীকে ধৰি তাৰ পিছৰখিনি আমাক
নালাগে পৰীক্ষাত নাহে এইবিলাক তাৰ আগত কি আছে বৈদ্যুতিক জেনাৰেটৰটো আমাক লাগিব বৈদ্যুতিক জেনাৰেটৰৰ পিছতে আছে ঘৰুৱা বৈদ্যুতিক বৰ্তনী এইটোলৈকে ধৰি তাৰ পিছৰখিনি আমাক নালাগে তাৰপিছত শক্তিৰ উৎসসমূহ অধ্যায় নম্বৰ 14 নম্বৰ আহিব 4 4.3.14.3.2 পেজ নম্বৰ 250 আহোছ মই 14.3.2 অনুচ্ছেদ পেজ নম্বৰ 250 সমুদ্ৰৰ পৰা প্ৰাপ্ত শক্তি তাৰ পৰা তলৰখিনি আৰু আমাক নালাগে সমুদ্ৰৰ পৰা প্ৰাপ্ত শক্তি আমাক নালাগে আমাক কি লাগিব আমাক সৌৰ শক্তিটো লাগিব সৌৰ শক্তি আমাক সম্পূৰ্ণকে সৌৰ শক্তিটো লাগিব সৌৰ শক্তিটো গোটেইখিনি লাগিব ইয়াৰ পিছৰ টপিকটো যেটো আছে আমাৰ সমুদ্ৰৰ পৰা প্ৰাপ্ত শক্তি তাৰ পিছৰখিনি আমাক একোৱে নালাগে আমাৰ পৰিবেশ অধ্যায় নম্বৰ 15 পৰীক্ষাত নম্বৰ আহিব 2021 চনত HSLC পৰীক্ষাত নম্বৰ আহিব 4 15.2 এইটো পেজ নম্বৰ 261 পেজ নম্বৰটো উলাই লোৱা তোমালোকে 261 পেজ নম্বৰ খাদ্য শৃংখলাৰ জালটো লাগিব তাৰ পিছত আমাৰ কাৰ্যকলাপে কেনেকৈ পৰিবেশ প্ৰভাৱিত কৰে আমাৰ কাৰ্যকলাপে কেনেকৈ পৰিবেশ প্ৰভাৱিত কৰে 15.3 অনুচ্ছেদত আছে সেইখিনিকে ধৰি 15.3 অনুচ্ছেদ ধৰি তাৰ পিছত আমাৰ একোৱে নালাগে আমাক কলৈ লাগিব পিছে আমাক লাগিব খাদ্য শৃংখলা আৰু জাল নামৰ এটা টপিক আছে খাদ্য শৃংখলা আৰু জাল নামৰ টপিকটো আমাক লাগিব তাৰ পিছত আমাক আমাৰ কাৰ্যকলাপে কেনেদৰে পৰিবেশ প্ৰভাৱিত কৰে সেইটো আমাক নালাগে তাৰ পিছত আছে আমাৰ প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা 16 নম্বৰ অধ্যায় এই অধ্যায়টো সম্পূৰ্ণকৈ আমাক নালাগে এটো অধ্যায় সম্পূৰ্ণকৈ তোমালোকে নপঢ়িলেও হ'ব 2021 চনৰ HSLC পৰীক্ষাৰ কাৰণে ইয়াৰ পিছত অলপ অংকতকে এইটো অলপ বুজাত অসুবিধা হ'ব পাৰে তোমালোকে ভালকৈ চাই লোৱা কোনটো টপিক নালাগে এটা 1.3 নালাগিলে 1. পিছত আৰু একোৱে নালাগে তাৰ আগৰ গোটেইখিনি লাগিব এটো ভালকৈ বুজি লোৱা এই মতে মই নম্বৰৰ ডিস্ট্ৰিবিউশনটো দি দিছো সম্পূৰ্ণ ব্লুপ্ৰিন্টটো আহিলে কোনটো অধ্যায়ৰ পৰা 1 নম্বৰৰ প্ৰশ্ন কেইটা আহিব 2 নম্বৰৰ প্ৰশ্ন কেইটা আহিব আমি সময়ত তোমালোকক জনাম সম্পূৰ্ণ ব্লুপ্ৰিন্টটো এতিয়ালৈকে পোৱা নাই এটা 30% কোৰ্স বাদ দিয়াৰ পিছত তোমালোকৰ মতামতিভাৱে এই ধৰণে বিজ্ঞানৰ প্ৰশ্নবিলাক চাব লাগিব অনুশীলনী বা ইয়াত যে প্ৰশ্নাৱলী আছে সেই প্ৰশ্নাৱলীবিলাকৰ পৰাও তোমালোকে এই টপিক কেইটাৰ প্ৰশ্নবিলাক বাদ দিব পাৰিবা ভালকৈ পঢ়িবা ধন্যবাদ